মৰিগাঁও অসামৰিক চিকিৎসালয়ত চাঞ্চল্যকৰ অপহৰণ কাণ্ড। প্ৰলোভনেৰে অচিনাক্ত মহিলাই অপহৰণ কৰিলে আঢ়ৈ বছৰীয়া শিশু। চিচিটিভিত বন্দী অপহৰণ কাণ্ডৰ সমগ্ৰ দৃশ্য। যোৰহাটত পত্নীক বিষ খুৱাই সন্তানক বিক্ৰী কৰাৰ চেষ্টা পাশান পিতৃৰ। প্ৰথমে চাওক চিচিটিভিত বন্দী হোৱা এই দৃশ্য। এই কণমানিগৰাকীৰ নাম চুইটি পাটৰ আৰু এইবাৰ চাওক শিশু অপহৰণকাৰী এইগৰাকী মহিলাক। শুকুৰবাৰৰ দিনৰ 11:30 ঘটনা। এইগৰাকী অচিনাক্ত মহিলাই খাবলৈ দিয়াৰ প্ৰলোভনেৰে আইতাকৰ কোলাৰ পৰাই অপহৰণ কৰিলে কণমানী চুইটি পাটৰক। আৰু এই ঘটনা পোহৰলৈ অহাৰ পাছতেই ধোঁৱা ধোঁৱা লাগিল পৰিয়ালটোৰ মাজত। কান্দোনত ভাগি পৰিল পিতৃ। উল্লেখ্য যে পিতৃ মাতৃ আৰু আইতাকৰ সৈতে বৃহস্পতিবাৰৰ নিশা মৰিগাঁও চিকিৎসালয়লৈ আহিছিল কণমানী চুইটি পাটৰ। আৰু তাৰ পাছতেই চুইটিৰ আইতাকৰ সৈতে পৰিচয় ঘটে এগৰাকী অচিনাক্ত মহিলাৰ। আইতাকৰ কোলাৰ পৰাই অপহৰণ কৰি লৈ গ'ল কণমানী চুইটি। কিমান ডাঙৰ আছে? 6 বছৰ। কোনে লৈ গৈছে? মাইকী এজন মানুহ। কেনেকৈ লৈ গ'ল? ক'ৰপৰা লৈ গৈছে? ইফালে যোৰহাটত নিজ সন্তানক বিক্ৰী কৰাৰ চেষ্টা এইটো পাশান পিতৃৰ। নিতৌ পত্নীক নিৰ্যাতন চলাই অহা বিমান দাস নামৰ এইজন লোকে প্ৰথমে বিষ খুৱাই হত্যাৰ চেষ্টা কৰে পত্নীক। অসুস্থ পত্নীক যোৰহাট মেডিকেল কলেজত ভৰ্তি কৰোৱাৰ পিছত স্বামী বিমান দাসে পত্নীৰ কাষৰ পৰা আজি গোপনে সন্তানক লৈ উধাও হৈছিল। ইয়াৰ পিছত আন ঠাইত নিজৰ সন্তানক বিক্ৰী কৰাৰ চেষ্টা কৰাৰ সময়ত পত্নীৰ ককায়েকে হাতেলোতে ধৰা পেলাই লম্পট স্বামী বিমান দাসক। ইয়াৰ পিছতেই নিউজ লাইভৰ সাংবাদিকৰ তৎপৰতাত লম্পট স্বামী বিমান দাসক গতাই দিয়া হয় আৰক্ষীৰ হাতত। এনেদৰে একেদিনাই দুটাকৈ চাঞ্চল্যকৰ অপহৰণ কাণ্ডই কপাই গ'ল ৰাজ্য। কেমেৰা পাৰ্চন ৰঞ্জন আৰু গণেশ মণ্ডলৰ সৈতে মৰিগাঁৱৰ পৰা প্ৰাঞ্জল দাস আৰু যোৰহাটৰ পৰা প্ৰদীপ বৰা। নিউজ লাইভ।